আচ্ছা নিৰু বাইদেউৰ কেছটো নেকি? নাই নাই, এইটো পইচা অলপ খেলি মেলি আছে। মই আগতে একবাৰ গৈছিলোঁ, তুমি তাতে আছা নেকি? ঠিক আছে ঠিক আছে, মই গৈ মই অফিচলৈ ওলাইছিলোঁ একচুৱেলি। ঠিক আছে, আপুনি আহিব ন? মই গৈ আছোঁ দিয়া। অঁ অঁ ঠিক আছে ঠিক আছে, অ'কে অ'কে। মই ইয়াতে চাহ একাপ লৈ গৈছিলোঁ দিয়া।
Raju Sharma ghor kon to kon Raju Sharma ghor ek number 2 3 number ghor kon golot pabo apuni hoy ni hoy 3 number bolok sir aok sir bolok ai bhari bhari goma ebala ha imane lage ni kita pala hai ki koi asila ene asila ki hana hai tio ha cha eda liya Baru, aku.
তই জি জত আনিছ লৈছ আ পিছত মোক নফসাবি মই মানজনি বেয়া নহয় যা বল যা গে তুমি যা মা যা কামটো বুঝ দেনি হয় নে মই বেয়া কইলু রাম রাম বৌ বেয়া কথা হল রে স্যার বাইদেউ এটা পয়সাটো আপনি খুদকছন আপনি কি ভাবিছে এতিয়া স্যার আপনাদের অকনো চিন্তা নকৰিব মই বুদ্ধি বা সন্ধিয়ে কাটি বেংকতে টাকা সোমোৱাই থৈছোঁ পৰহিলে কোনাই ঘৰলৈ যাম গৈ এয়া দেখিছে ইমান গহনা এইবোৰ সব ফ্ৰী টাইপ বনাই দিছে ককায়েকে দিয়া পইচাখিনিৰে দেখিছে তই এইটো বৰ ভাল কাম কৰিলি অ বৰ ভাল কাম কৰিলি হে বাইদেউ যে নিয়েনো সেই ভৰি ভঙা মানুহটো লৈ কম এটা চিন্তাত আছেনে কচোন ইছৰাম বেচেৰি বিপদৰ পৰা হাত সাৰিলা দেই ভালে কৰিলি নীলু বাইদেউ ভাল কৰিলি অ বাইদেউ হয় হয় বাইদেউ এইটো বৰ ভাল কাম কৰিলে বাইদেউ বৰ টেনচনত আছিলে ভালেই হ'ল দিয়ক স্যার তেনেহলে আৰু নেক্সট সপ্তাহত আমি পইচাটো পাই যাম স্যার এতিয়া আৰু এয়া বেছি এটিএম মটো বলে তাই খনত আছে 60000 আৰু লুৰা এটিএম খনত আছে 20000 একো সব উলিয়াই কৰি মই একদম বন্ধন গোটৰ পৰা হাত হাৰি দিম আৰু স্যার এই মোক মাফ কৰিব সকলোৱে দেই নমস্কাৰ বন্ধনা আমি প্ৰথম খণ্ডটি বনালো আৰু আমাৰ ৰাজু বাইদেউ আৰু ৰাইজৰ বিশেষকৈ বহুত সহায় পোৱাৰ বাবে আমি দ্বিতীয় খণ্ডটো বনাবলৈ আগ্ৰহ হ'ল সকলোৱে মিলি বনালোঁ আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব ধন্যবাদ